এইটো এটা আকৰ্ষণীয় পৰীক্ষা যিটোৰ মূল হয় মাধ্যাকৰ্ষণৰ কেন্দ্ৰবিন্দু। ইয়াৰ বাবে তোমাক লাগিব এলুমিনিয়াম ককৰ কেন, কেচি আৰু ওজন থকা ডাঙৰ বল বিয়েৰিং বা মাৰ্বল। ককৰ কেনটো কাটি বিভাগ কৰা। আমাক কেৱল তলৰ অংশহে দৰকাৰ হ'ব। এতিয়া কেনৰ ভাঁজ থকা অংশ বটলটোত থিয় কৰাবলৈ চেষ্টা কৰা। পৰি যায় নহয়নে, সি থিয় হৈ নাথাকে বা লম্বভাৱেও থিয় হৈ থাকিব। এতিয়া এটা ওজন বল কেনৰ ভিতৰত থোৱা। চোৱা, ই অতি সহজে ভাঁজ থকা অংশত থিয় হৈ ৰৈ গৈছে। যদি তুমি তাক লৰচৰো কৰা, সি সেইটো ঠাইতে থিয় হৈ বহি। বটলৰ ভাঁজ থকা অংশ আৰু বলৰ কেন্দ্ৰবিন্দুৰ কাৰণে কেনটো কেনেকৈ থিয় হ'ব পাৰিছে।